বাবে সোণোৱালী আকাশৰ মোহনাৰ পৰা বৈ অহা বহাগৰ প্ৰথম জাক বৰষুণ। আৰু সেই বৰষুণৰ টোপালবোৰত ময়ূৰৰ দৰে উন্মাদ নৃত্য ৰচা আমি দুয়ো তৰুণ প্ৰেমিক। জানা, বৰষুণৰ টোপালবোৰে সন্ধান দিব এজাক ভাল পোৱাৰ নীলা চৰাই। চৰাইজাকে আমাৰ হৃদয়ত ৰং বোলাব, সপোন সজাব, নতুন দিনৰ গান ৰচিব। গানবোৰত লহৰ উঠিব বুকুত সিঁচৰিত ভাল পোৱাৰ জুলুঙাটোৰ। ভাল পোৱাৰ জুলুঙাটোক আমি আতোন টোকাৰিকৈ ৰাখিম জানা। বুকুৰ কেঁচা তেজেৰে তাত লিখি যাম জীৱন জিনাৰ কবিতা। আৰু সাক্ষী কৰি ৰাখিম ৭ম দিনৰ ৰহস্যৰ মেৰপাকত আবদ্ধ আমাৰ গোপন অতীতৰ কথা। সংগোপনে কোনেও তিলমান গমকে নোপোৱাকৈ। তাৰপিছত আৰু কি? অতীতৰ পৰা বহু নীলগত আহি বৰ্তমানৰ ক্ষণবোৰক জীপাল কৰিম, সেউজীয়া কৰি ৰাখিম সকলো নষ্টালজিয়াক। আৰু সেই নষ্টালজিয়াত স্থপিত কৰিম মাথো জীৱন জিনাৰ গান, য'ত মৰমৰ দিনাই জীপাল পৃথিৱীৰ সূচনা কৰিব এটি নতুন ছন্দৰ নতুন কবিতাৰে। আৰু কম এয়াইতো ন জীৱন। এয়াই যে জীৱন, য'ত থাকিব হাজাৰটি অভিমান আৰু মৰমৰ আস্বাদন। অভিমানবোৰক মৰমলৈ পৰ্যবেক্ষিত কৰিব পাৰিবা ন? অভিমানত ৰঙা হৈ থকা গাল দুখনেও বহুত কথা কয়। ভাষাবোৰ তুমি বুজিব পাৰিবা ন? পাৰিম জানা, তোমাৰ অভিমানী গাল দুখনক নিচুকাই হহুৱাম। অকথিত ভাষাবোৰক সংগোপনে উমলাম আৰু তোমাক ভাল পোৱাৰ গভীৰ বিন্দুলৈ নি আকৌ এবাৰ মৰমত কম, ঐ আইমণি ভাল পাওঁনে মোক? তেতিয়া বাৰু তুমি কি ক'বা? তুমি ইমান জানা, ইমান বুজা, মন মথৰ ভাষা বুজাত তুমি ইমান অপাৰগনে? নাজানো, হয়তো সময়ে কৰালে অথবা তোমাৰ মৰমৰ সান্নিধ্যই। পিছে পাৰিম জানা মৌনজুৰিৰ শুৱলা সুৰবোৰক ৰঙীন কৰিবলৈ। মোৰো বিশ্বাস আছে তুমি পাৰিবা হৃদয়খনক ৰঙীন কৰিব। মোৰ মনৰ সাম্ৰাজ্যখনৰ অধিপতি হ'ব। হাজাৰ বাধা নেওচি তুমি আৰু মই, আমি হ'ব পাৰিম জানা। দুয়ো হাতত হাত ধৰি নদীৰ পাৰত বহি দিগন্তক হাত বাউলি মাতিব পাৰিম জানা। মৰম নামৰ শব্দটিক আমাৰ মৰমেৰে ভৰাই নোতোলালৈ দুয়ো সপোন দেখি যাম, জীৱনক আমি দুয়ো জিনি যাম। পাৰিম চাগে, তুমি লগত থাকিবা নহয় সদায়। মোৰ অন্ধকাৰ খোটালি পোহৰ বিলাবলৈ এনেকৈ ৰচনা কৰিম দিয়া, সপ্ত সিন্দুৰ পলস তৰাৰ দৰে ভাল পোৱাবোৰক পলস দিবলৈ। আৰু চিঞৰি উঠিম মাথোন জীৱন জিন্দাবাদ। থাকিম তোমাৰ লগত উশাহবোৰ স্তব্ধ নোহোৱালৈ, সময় নামৰ পাকচক্ৰটি হাতত থকাৰ শেষ মুহূৰ্তলৈ। অন্ধকাৰ কোঠালিবোৰত দুয়ো একেলগে জ্বলাম জীৱন চাকিতি। শব্দ সুৰৰ মূৰ্ছনাৰে জংকিত হৈ উঠিব হৃদয়ৰ জিৰণি চৰাতি। সপোনৰ বৰষুণ জাক বৈ আহিব হৃদয় উপত্যকাটিৰ সংবেদনশীল অঞ্চলটিৰ মাজেৰে। বৰষুণৰ শব্দটো ধ্বনিত হ'ব তুমি মই আমি শেষ নোহোৱা এটি সম্পূৰ্ণ কবিতা।